সাইকেলেরে স্কুললৈ গৈ আছিল কেবাজনো ছাত্র। স্কুল ন পাওঁতেই হঠাৎ আল্ট্রাবাসৰ খুন্দা। বাসে মহতিয়ালে স্কুলীয়া ছাত্রসহ পাঁচ পথচাৰীক, লগে লগে সৃষ্টি হয় হাহাকারময় পরিবেশৰ। AS-13AC-1766 নম্বৰৰ এই আল্ট্রা বাছখনলৈ মন কৰক। বৰপেটা গুৱাহাটী অভিমুখী আছিল বাছখন। তীব্ৰবেগী বাছখনে মোকালমোৱাৰ হাতকাটাত হঠাৎ মহতিয়াই লৈ যায় পাঁচগৰাকী পথচাৰীক। স্থানীয় লোকৰ সহযোগত দুৰ্ঘটনাত প্ৰতিত হোৱা আটাইকেইগৰাকীক মোকালমোৱা অসামৰিক হাস্পাতালত ভৰ্তি কৰোৱা হয়, যদিও সিদ্দিক আলী নামৰ এজন লোকৰ মৃত্যু ঘটে। আহত হয় 13 বছৰীয়া ইবাদুল ইসলাম, 13 বছৰীয়া ইমরান আলী, 15 বছৰীয়া আব্দুল সালাম আৰু জিন্তু মেধি। ইয়াৰে ইবাদুলক সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ। আহত সকলৰ তিনিগৰাকী কান্ধবাৰী হাইস্কুলৰ ছাত্ৰ। বৰপেটাৰ পৰা সাজু হৈ গুৱাহাটীলৈ যোৱাৰ পথছোৱাৰ যথেষ্ট ঠেক, আৰু এই পথেৰেই তীব্ৰবেগত চলাচল কৰা বাহনসমূহৰ বাবে সঘনাই পথ দুৰ্ঘটনা সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় লোকে। এইটো এক্সিডেণ্ট হৈছে আমাৰ সাতপাতাত, সাতপাতা চকত আপোনাৰ বৰপেটা আৰু গুৱাহাটীৰ ৰাস্তা, যিটো মেইন ৰাস্তা, সেইটো মানে আপোনাৰ বৰপেটাৰ পৰা গুৱাহাটীৰ মুখে দুখন গাড়ী মানে আল্ট্ৰা বাছ তীব্ৰবেগত মানে সিহঁতে খেদা খেদিকৈ যায়। এখানে কণ্ট্ৰল কৰিব নোৱাৰি বিপৰীত ছাইডৰ পৰা দুখন চাইকেল আৰু এক ডাইৰেক্ট খুন্দা মাৰে। খুন্দা মৰাৰ বিনিময়ত একজন প্ৰায় চিটাতে নিহত হোৱাৰ নিচিনাই হৈছে। আমি মেডিকেলত আনিছোঁ, হ'লেও মানে এতিয়া মেডিকেলত তেখেতসকলে মৃত বুলি ঘোষণা কৰিছে, আৰু একজন মানে সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হৈছে, আৰু বাকী কেইকেইজন তিনিজনমান এনে সামান্যভাৱে গুৰুতৰভাৱে আহত হৈছে, যে সিমান মানে অসুবিধা হোৱা নাই তেখেতসকলৰ। গাড়ীখনৰ বহুত স্পীডত আছে, আৰু আমি এই ক্ষেত্ৰত আমাৰ জিলা প্ৰশাসনৰ মানে বিষয়ববীলৈ আমাৰ বিনম্ৰ অনুৰোধ, যিহেতু আমাৰ এইটো ৰাস্তা একদম সম্পূৰ্ণ চেপন, যিহেতু আমাৰ তাতে বাছবিলাক এনেকুৱা ধৰণৰ চলাচল কৰে য'ত নেকি বেটাৰী ৰিক্সাৰ সমাগম বেছি, চাইকেল মটৰ গাড়ী মটৰ বহুত ধৰণৰ গাড়ী চলে, অন্তত জিলা প্ৰশাসনক আমি আহ্বান জনাইছোঁ অনাগত দিনত যাতে আমি এনেকুৱা অমাঞ্চিত ঘটনাবিলাক আমি দেখিবলৈ নাপাওঁ, সেনেকুৱা ধৰণৰ তেখেতসকলক কণ্ট্ৰল কৰাৰ কাৰণে আমি বিনম্ৰভাৱে জিলা প্ৰশাসনক আহ্বান জনাইছোঁ। মই দুপৰীয়া টাইমত মই দোকানত মই মোবাইল চাই আছিলোঁ, থকাতে মোৰ দোকানৰ 70-80 মিটাৰমান দূৰত আৰু এটা আৱাজ হ'ল। আৱাজটো হোৱাতে মই চালোঁ আৰু চাওঁতে এখন আল্ট্ৰা বাছ গাড়ী কাজিৰঙা নামৰ স্কুলত চলি চাইকেল দি আহি আছিল। চাইকেল দি আহি থকাত খুন্দা মাৰিলে। খুন্দা মাৰোঁতে তাৰে 5 ছেকেণ্ড 10 ছেকেণ্ডৰ ভিতৰত মোৰ দোকানৰ ফালে গাড়ীখন খেদি আহিল। আহোঁতে মই জাপ মাৰিছোঁ, জাপটো মাৰোঁতে দোকানত পূৰা খুন্দা মাৰিছোঁ, মোৰ দোকানৰ ভিতৰত সোমাই গৈছে বাছখন। মোৰ দোকানত খুন্দা মৰাৰ পিছত ল'ৰা এজন বাছৰ তলতে সোমাই আছিল, আৰু এজন বয়সীয়াল ককা, ককা এটা খুন্দা মাৰিছে, ককাজনৰ মৃত্যু হৈছে। তাতে এক্সিডেণ্ট বহুত কেইটাৰে হৈছে, তাৰ ভিতৰত মোৰ ভতিজা ল'ৰা এটা মানে তাৰ চেঞ্চলেছ হৈ গৈছে, তাৰমানে আমি মোকালমা মেডিকেলত লৈ আহিছোঁ। নামটো ইবাদুল ইসলাম, ক্লাছ 8ত পঢ়ি আছে কানবাৰী হাইস্কুলত। এইটো হাপকাটা চকত আপোনাৰ মেৰুৱাটাৰী স্কুল আছে, স্কুলৰ কাষতে মোকালমা প্ৰাথমিক চিকিৎসা। মোকালমাৰ পৰা আছিক আলী, এনবি নিউজ। সহজ সরল ভাষাত নবভারতর কথা।